অসমৰ ৰাষ্ট্ৰীয় ঘাইপথ, অসমৰ বাটপথ আমেৰিকাতকৈ উন্নত হ'ব। এদিন নহয় এদিন অসমৰ ৰাজপথ, অসমৰ ঘাইপথ, অসমৰ আলিবাট আমেৰিকাৰ আলিবাটতকৈ, আমেৰিকাৰ ৰাস্তাতকৈ উন্নত হ'ব। এই সংকল্প, এই ঘোষণা আন কাৰো নহয়, এই ঘোষণা কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰীৰ, কেন্দ্ৰীয় ঘাইপথ পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীৰ। নীতিন গাডকাৰীয়ে ঘোষণা কৰিছে ভূপালত তেওঁ ঘোষণা কৰিছে ভাৰতবৰ্ষৰ ৰাজপথ দিল্লীতকৈও, মাৰ্কিন যুক্তৰাষ্ট্ৰৰ ৰাজপথতকৈও ভাল হ'ব, উন্নত হ'ব। যিহেতু ভাৰতবৰ্ষৰ ৰাজপথ মাৰ্কিন যুক্তৰাষ্ট্ৰৰ ৰাজপথতকৈও উন্নত হ'ব, ভাল হ'ব, গতিকে অসম এখন ভাৰতবৰ্ষৰ গুৰুত্বপূৰ্ণ অংগৰাজ্য হোৱা হেতুকে অসমৰ বাটপথ আমেৰিকা যুক্তৰাষ্ট্ৰ সদৃশ নহয়, তাতোকৈ ভাল হ'ব। নীতিন গাডকাৰী যিজন কেন্দ্ৰীয় মন্ত্ৰী 2014 চনৰ পৰা ঘাইপথ পথ পৰিবহণ ঘাইপথ মন্ত্ৰী, তেওঁ মোদী কেবিনেটৰ অন্যতম এজন সফল মন্ত্ৰী। তেওঁৰ মন্ত্ৰিত্বৰ সময়ছোৱাত ঘাইপথ নিৰ্মাণৰ যি গ্ৰ'থ, সেই গ্ৰ'থটো 59%। গতিকে তেওঁ যি এক ঘোষণা কৰিছে, সেই ঘোষণা গুৰুত্বপূৰ্ণ আৰু ছিৰিয়াছলি ল'বলগীয়া ঘোষণা, কাৰণ তেওঁ মোদী কেবিনেটৰ অন্যতম এজন সফল মন্ত্ৰী। তেওঁ ভূপালত সেই কথা ঘোষণা কৰিছে। তেওঁ কৈছে কেন্দ্ৰীয় চৰকাৰ দায়বদ্ধ ভাৰতবৰ্ষৰ ৰাজপথ মাৰ্কিন যুক্তৰাষ্ট্ৰৰ ৰাজপথতকৈ উন্নত কৰাৰ বা ভালকৈ নিৰ্মাণ কৰাৰ প্ৰতি ভাৰতবৰ্ষ দায়বদ্ধ, আৰু ভাৰতবৰ্ষৰ কেন্দ্ৰীয় চৰকাৰ দায়বদ্ধ, আৰু সেই কাম ভাৰত কেন্দ্ৰীয় চৰকাৰে কৰিহে এৰিব। এই ঘোষণা পথ পৰিবহণ মন্ত্ৰীগৰাকীৰ, আৰু কাইলৈ অৰ্থাৎ অক্টোবৰ 21 তাৰিখে মন্ত্ৰীগৰাকী গুৱাহাটীলৈ আহিব। দেশৰ আন আন প্ৰান্তত তেওঁ যিধৰণে সফলভাৱে ঘাইপথ নিৰ্মাণ কৰিছে, অসমৰ বেলিকা এখন পৃথক ছবি। দেশৰ আন আন প্ৰান্তত বাহ বাহ তেওঁ বুটলিবলৈ সক্ষম হৈছে, কিন্তু অসমৰ বেলিকা তেওঁৰ বিৰুদ্ধে বহুকেইটা অভিযোগ আছে। আমি স্বচক্ষে দেখিছোঁ, বা উজনিৰ পৰা নামনিলৈ যদি বাছেৰেও যোৱা যায়, গাড়ীৰেও যোৱা যায়, ভাৰতবৰ্ষৰ আন ঠাইৰ তুলনাত অসমৰ ৰাজপথৰ জৰাজীৰ্ণ বা দুৰৱস্থা আমি পৰিলক্ষিত কৰোঁ। যিবোৰ ৰাজপথ আগতেই নিৰ্মাণ কৰা হৈছিল, 4-লেন হাইৱে, সেই পথসমূহৰ মেৰামতি হোৱা নাই সঠিকভাৱে, পথসমূহত গাঁত, বা এই যি ফ'ৰ লেন নিৰ্মাণ কাৰ্য, ঘাইপথৰ 4-লেন নিৰ্মাণ কাৰ্য নেশ্যনেল হাইৱে অথৰিটি অফ ইণ্ডিয়াই কৰি আছে NHIDCLৰ যোগেদি, সেই নিৰ্মাণ কাৰ্যটো যথেষ্ট গাফিলতি পৰিলক্ষিত হৈছিল। গতিকে অসমৰ বেলিকা ছবিখন পৃথক। অসমত এনেধৰণৰ ৰাষ্ট্ৰীয় ঘাইপথ 4-লেনলৈ কনভাৰ্ট কৰাৰ যি কাৰ্য, সেই কাৰ্যত গাফিলতি চলি থকাৰ মাজতে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ এই ঘোষণাই তাৎপৰ্য বহন কৰিছে। অসমৰ ৰাজপথ মাৰ্কিন যুক্তৰাষ্ট্ৰৰ ৰাজপথতকৈও ভাল হ'ব। ক'ত কৈছে তেওঁ? ভূপাললৈ তেওঁ গৈছিলে, ভূপালত এখন আলোচনা চক্ৰত তেওঁ অংশগ্ৰহণ কৰিছিল। আলোচনা চক্ৰৰ শীৰ্ষক হৈছে লেটেষ্ট এমাৰ্জিং ট্ৰেণ্ডছ এণ্ড টেকন'লজিজ ইন ব্ৰিজ কনষ্ট্ৰাকশ্যন। দলং নিৰ্মাণৰ ক্ষেত্ৰত যি অভিনৱ কৌশলসমূহ আহিছে বা যি অভিনৱ প্ৰযুক্তিসমূহ আহিছে, সেই প্ৰযুক্তিসমূহৰ সন্দৰ্ভত আলোচনা কৰিবলৈ সেই আলোচনা চক্ৰখন আয়োজন কৰা হৈছিল। পথ পৰিবহণ আৰু ঘাইপথ মন্ত্ৰী, কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰী তাত উপস্থিত আছিলে, আৰু সেই বৈঠকখনতে গাডকাৰীয়ে সেই গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে। তেওঁ প্ৰাক্তন মাৰ্কিন ৰাষ্ট্ৰপতি জন এফ কেনেডিৰ এক মন্তব্যৰো উদ্ধৃতি প্ৰদান কৰিছে। তেওঁ কৈছে, জন এফ কেনেডিয়ে কৈছিলে আমেৰিকাৰ ৰাজপথবোৰ, আমেৰিকা ধনী হোৱাৰ কাৰণে আমেৰিকাৰ ৰাজপথবোৰ ভাল হোৱা নাই। মই পুনৰ কৈছোঁ, আমেৰিকা ধনী দেশ হোৱাৰ কাৰণে আমেৰিকাৰ ৰাজপথবোৰ ভাল হোৱা নাই, বৰঞ্চ আমেৰিকাৰ ৰাজপথবোৰ ভাল হোৱাৰ কাৰণেহে আমেৰিকা ধনী হৈছে। অৰ্থাৎ ৰাজপথ, সেয়া স্থলপথেই হওক বা জলপথেই হওক বা ৰেলপথেই হওক, যেতিয়া উন্নত হয়, উন্নত মানদণ্ডৰ হয়, তেতিয়া দেশৰ অৰ্থনীতি ত্বৰান্বিত হয়। মাৰ্কিন যুক্তৰাষ্ট্ৰত ৰাজপথ ভাল কাৰণে, জলপথ ভাল কাৰণে, ৰেলপথ ভাল কাৰণে, উন্নত মানদণ্ডৰ কাৰণে মাৰ্কিন যুক্তৰাষ্ট্ৰৰ অৰ্থনৈতিক যি গতি, সেই গতি ত্বৰান্বিত হৈছে, ফলত আমেৰিকা ধনী হৈছে। ৰাজপথৰ কাৰণে, ৰাস্তাৰ কাৰণে আমেৰিকা ধনী হৈছে, আমেৰিকা ধনী হোৱাৰ কাৰণে ৰাজপথ ভাল হোৱা নাই। গতিকে সেই যুক্তি নীতিন গাডকাৰী আগবঢ়াইছে, আৰু তেওঁ কৈছে ভাৰতৰ বেলিকাও সেই যুক্তিয়ে প্ৰযোজ্য, সেই কথাই প্ৰযোজ্য, আৰু সেই কথাকে সাৰোগত কৰি, কেনেডিৰ সেই কথাকে সাৰোগত কৰি কেন্দ্ৰীয় চৰকাৰ দায়বদ্ধ হৈছে বা সংকল্পবদ্ধ হৈছে ভাৰতবৰ্ষৰ ৰাজপথ আমেৰিকাতকৈও ভাল কৰাৰ। ভাৰতবৰ্ষৰ আন প্ৰান্তৰ ৰাজপথৰ উন্নত মানদণ্ডৰ ৰাজপথ আমি পৰিলক্ষিত কৰিছোঁ উত্তৰ ভাৰতৰ আৰু দক্ষিণ ভাৰতৰ ৰাজ্যসমূহৰ, কিন্তু অসমৰ বেলিকা ইয়াৰ সম্পূৰ্ণ এখন পৃথক ছবি। তাৰ সমান্তৰালকৈ গাডকাৰী আন এটা গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে। তেওঁ কৈছে যদি নিৰ্মাণ কাৰ্যত সামগ্ৰীৰ অভাৱ, কনষ্ট্ৰাকশ্যন মেটেৰিয়েলৰ অভাৱ, এগ্ৰিগেশ্যনৰ অভাৱ, তেনে ক্ষেত্ৰত যিবোৰ আৱৰ্জনা, ৱেষ্ট, যিবোৰ আৱৰ্জনাসমূহ ব্যৱহাৰ কৰিও ৰাজপথ নিৰ্মাণ কৰিব পৰা যায়। উদাহৰণো দিছে, তেওঁ কৈছে দেলহিৰ যিটো গাজিপুৰ, দেলহি উত্তৰ প্ৰদেশৰ সীমান্তত এটা ডাঙৰ লেণ্ডফিল্ড আছে। লেণ্ডফিল্ড অৰ্থাৎ দিল্লীত যিমান আৱৰ্জনা গোট খায়,
বা মিউনিসিপাল কর্পোরেশনসমূহে যান আবর্জনা কালেক্ট করে বিভিন্ন দোকান ইন্ডাস্ট্রিয়াল ইউনিট ফ্যাক্টরি বা ঘরে ঘরে গিয়ে যান আবর্জনা কালেক্ট করে সংগ্রহ করে সেই আবর্জনাবুর সেই ল্যান্ডফিলট গাজীপুরের সেই আবর্জনা পেলোয়া স্থানত গই পেলাই দিয়ে কনসার্ন অথরিটিয়ে আর বছর বছর ধরে সেই আবর্জনাবুর পেলোয়ার ফলত গাজীপুরের সেই ল্যান্ডফিলট একটা পাহাড়ের রূপ লৈছে, একটা আবর্জনার পাহাড়। দূরের পর দেখিলে এটা সচাকই পাহাড় যেন লাগে, কিন্তু সেয়া হয়েছে আবর্জনার পাহাড়। আর গডকরিয়ে কৈছে সেই আবর্জনার পাহাড়েরপরা আবর্জনার পাহাড়েরপরা ন্যাশনাল হাইওয়ে অথরিটি অফ ইন্ডিয়ার পৃষ্ঠপোষকতাত এন এস আই ডি সি এলে রাষ্ট্রীয় ঘাইপথ নির্মাণ করবলে 80 মেট্রিক টন আবর্জনা তারপরা সংগ্রহ করেছে। সেই 80 মেট্রিক টন আবর্জনা ব্যবহার করে রাজপথ নির্মাণ করা হয়েছে বলে 80 লাখ টন, ক্ষমা করব, 80 লাখ টন আবর্জনা সংগ্রহ করা হয়েছে সেই গাজীপুরের ল্যান্ডফিলটোর। যখন প্রবাসী দিল্লির সংযুক্ত হয়ে এই পোনপটীয়া সম্প্রচার চাই আছে, মোৰ এই কথাটোর সঙ্গে রিলেট নিজকে রিলেট করব পাৰিব। গাজীপুর দিল্লি আৰু নয়ডার বোর্ডার, তার আগলে ইন্দিরাপুরম, সেই গাজীপুরের যে ল্যান্ডফিল পাহাড় সদৃশ, সেই ল্যান্ডফিলটোর এই 80 লাখ টন আবর্জনা সংগ্রহ করে সেই আবর্জনাসমূহ রাস্তা নির্মাণত ব্যবহার করা হল। আর এই আবর্জনা সংগ্রহ করার কারণে সেই ল্যান্ডফিলটোর যে উচ্চতা 7 মিটারলৈকে হ্রাস পালে। ল্যান্ডফিলটোর উচ্চতা বৃদ্ধি হয়ে থাকার কারণে স্থানীয় যুক্ত রাইজ ওচরে পাজরে গাজীপুরবাসী আশঙ্কাত ভোগে, কারণ এটা সময় সেই আবর্জনার পাহাড়ট ভাগি পড়েছিল আর সেই পাহাড়ের তলত পুত খাই বহু লোকের মৃত্যু হয়েছিল। গতি সেই পাহাড়ট আশঙ্কার কারণও টিকিং টাইম বম বলে কব পৰা যায়, যিকোনো মুহূর্ত পাহাড়ট খহি যাব পাৰে, কারণ আবর্জনার সেই পাহাড়, যি কি নহক সেই পাহাড়ের সামগ্রীসমূহ আবর্জনাসমূহ রাস্তা নির্মাণত ব্যবহার করার পরামর্শ নীতিন গাডকাড়িয়ে দিছে। গতি পরামর্শ দিছে আবর্জনারপর রাস্তা নির্মাণ করবলে। সমান্তরালকে কৈছে আমেরিকার সদৃশ রাস্তা ঘাট বা তাতক উন্নত রাস্তা ঘাট ভারতবর্ষত হব, অর্থাৎ হব, মণিপুরত হব, নাগাল্যান্ডত হব, সকলতে হব। মেঘালয়েরপরা যুক্ত রাস্তা শিলচর সংযোগী, যুক্ত রাস্তা এটি গাড়ি চলাব নয় যে তারিখ ডাঙর ডাঙর ঘাট, সেই রাস্তাটো যদি আমি মানি লো নীতিন গাডকাড়ির সেই মন্তব্য, সেই রাস্তাটো আমেরিকাতক উন্নত এক রাস্তা হব, 120-140 আমেরিকাত আমেরিকার লোকসকলে জানে, আমেরিকার প্রবাসী অসমীয়াসকল অবগত, আমেরিকার রাস্তাত 140 কিলোমিটার গতিত গাড়ি চলাব পৰা যায়, সেয়া আইনগতভাবে সেই অনুমতি প্রদান করা হয়েছিল। গতি বা ভারতবর্ষতো বা বিলিকে যেহেতু আমি সংবাদ মাধ্যম, যদি কথা কোয়া যায় রাস্তাঘাটসমূহ যদি মার্কিন যুক্তরাষ্ট্রতক উন্নত হয়ে যায়, রাস্তাঘাটতো 140 কিলোমিটার 150 কিলোমিটার গতিবেগত গাড়ি চলাব পৰা যাব বলে এক প্রকার ধরে লোক পারি। যি কি নহক মন্ত্রীগী কৈছে যেতিয়া এসময় হবগৈ, কলো প্রথম কথাটো আমেরিকাতক ভাল হব রাস্তা, ভারতের রাস্তা, দ্বিতীয়ত আবর্জনা ব্যবহার করে রাস্তা নির্মাণ করব, আর তৃতীয়ত উদ্বিগ্নতা প্রকাশ করেছে, চিন্তা প্রকাশ করেছে, চিন্তা ব্যক্ত করেছে। বিশেষ দেখা পাওয়া গেছে এই ঘাইপথ নির্মাণ কার্যসমূহ নির্মাণের সেই কামসমূহ বিশেষ যখন অভিযন্তা থাকে আর যখন ঠিকাদার থাকে মাজত সমন্বয়ের অভাব। বিভিন্ন সময় NHIDCLর অভিযন্তা বা NHIDCLে যাক ঠিকাটো সাব ঠিকা যাক দিলে, সাব কন্ট্রেক্ট যাক প্রদান করলে, সেই সাব কন্ট্রেক্ট লাভ করা প্রতিষ্ঠানের ইঞ্জিনিয়ারে কেতিয়াবা সাইট ভিজিট নকৰে, বহুবার সাইট ভিজিট নকৰাৰ অভিযোগ উত্থাপন হয়। তেওঁ এই যে সমন্বয়ের অভাব ঠিকাদার আর অভিযন্তার মাজত, নির্মাণ প্রতিষ্ঠান নির্মাণকারী প্রতিষ্ঠানসমূহের এই সমন্বয়ের অভাবতো উদ্বিগ্নতা প্রকাশ করেছে। যি কি নহক অসমৰ যদি কথা কব, প্রথমতে আহো নীতিন গাডকাড়ির প্রসঙ্গলৈ। 67 বছরীয়া নীতিন গাডকাড়ি কৈছোঁ এই 2014 চনৰপৰা কেন্দ্রীয় ঘাইপথ মন্ত্রী হয়ে আছে, আর কার্যকালত প্রায় 60% ঘাইপথ নির্মাণের কাম, নতুনক নির্মাণের কাম সংঘটিত হয়েছে। গ্রোথ রেট 60% এক্সপ্রেসওয়ে মেন বলেও জানা যায়, কারণ যেটা মহারাষ্ট্র মন্ত্রী PWD মন্ত্রী হয়ে আসে তেওঁৰ পৃষ্ঠপোষকতাতে পুনে আর মুম্বাই সংযোগী যদি এক্সপ্রেসওয়ে 94 কিলোমিটার দৈর্ঘ্যর সেই এক্সপ্রেসওয়ে নির্মাণ হয়েছিল, যুক্ত নাম দিয়া হয়েছে ইয়সবন্ত রাও চাবন এক্সপ্রেসওয়ে, ইউএ বলেও কব পারে বা এক্সপ্রেসওয়ে বলেও কব পারে। সেই এক প্রকার ইঞ্জিনিয়ারিং মার্ভেল বা ইঞ্জিনিয়ারিং মিরাকল বলে কব লাগবে, যখন সেই রাস্তাটা গাড়ি চলাইছে সচাক এক উন্নত মানদণ্ডর রাস্তা, সেই রাস্তাটা যদি গাড়ি চলালে বিদেশত গাড়ি চলাই থাকা সদৃশ এক উপলব্ধি হয়, এক অনুভব হয়। সমান্তরালক রাজস্থান দিল্লি রাজস্থান সংযোগী, দিল্লি জয়পুর সংযোগী যুক্ত রাস্তা বা দিল্লি
এৰ পৰা ৰাজস্থান সংযুক্তি যি সংযোগী যিটো ৰাস্তা গৈ পাকিস্তান সীমান্তলৈ গৈছে সেই ৰাস্তাটো যদি কোনোবাই গাড়ী চলায় তেতিয়াও বিদেশত গাড়ী চলোৱা সদৃশ এক উপলব্ধি হয় ইমানেই উন্নত মানদণ্ডৰ আৰু টোল আছে হয় টোলসমূহ আছে টোল সংগ্ৰহ কৰা হয় কাৰণ সেই ৰাস্তাসমূহ পি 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 মডেলত নিৰ্মাণ কৰা হৈছে প্ৰাইভেট পাব্লিক পাৰ্টনাৰশ্বিপত নিৰ্মাণ কৰা হৈছে কিছু পইচা চৰকাৰে দিছে কিছু পইচা ব্যক্তিগত খণ্ডৰ প্ৰতিষ্ঠানসমূহে দিছে আৰু সেইকাৰণে টোল কালেক্ট কৰাটো প্ৰয়োজনীয় হৈ পৰে বুলি কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে ক'ব খুজিছে যিহেতু ব্যক্তিগত প্ৰতিষ্ঠানে ইনভেষ্ট কৰিছে গতিকে তেওঁলোকে টকাটো উঠাই ল'ব লাগিব লাভাংশ উঠাই ল'ব লাগিব গতিকে তেওঁলোকক লাভাংশ আৰু তেওঁলোকে যি মূলধন ইনভেষ্ট কৰিলে সেইটো ঘূৰাই দিয়াৰ স্বাৰ্থত টোল সংগ্ৰহ কৰা হয় আৰু ইভা অন্যহাতেদি আমি চৰকাৰক ৰাস্তা নিৰ্মাণৰ কাৰণে যাৱতীয় যিবোৰ চেছ সেই চেছ বা টেক্স আমি ইতিমধ্যেই বিভিন্ন মাধ্যমৰ যোগেদি প্ৰত্যক্ষ আৰু পৰোক্ষ মাধ্যমৰ যোগেদি দি থাকোঁ কিন্তু টোল দিয়াৰ প্ৰয়োজনীয়তা আহি পৰে কাৰণ সমগ্ৰ প্ৰক্ৰিয়াটোত ব্যক্তিগত প্ৰতিষ্ঠান জড়িত হৈ পৰে যি কি নহওক সেইসমূহ ৰাস্তা নীতিন গডকৰীয়ে নিৰ্মাণ কৰিছে তেওঁক এক্সপ্ৰেছৱে মেন বুলি জনা যায় নাগপুৰৰ সাংসদ মই ক'লোৱেই পুনে মুম্বাই যিটো এক্সপ্ৰেছৱে 94 কিলোমিটাৰ 2002 চনত সেই ৰাস্তাটোৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হৈছিল আৰু সেইটো এটা ইঞ্জিনিয়াৰিং মাৰ্বেল সাংঘাতিক সুন্দৰ এক কনষ্ট্ৰাকশ্যন নিঃসন্দেহে আৰু সমান্তৰালকৈ উত্তৰ ভাৰতৰ বহু হাইৱে ইমান সুন্দৰকৈ নিৰ্মাণ কৰা হৈছে সেই হাইৱেবোৰত হাইৱেবোৰ দেখিলেই এক উপলব্ধি হয় ভাৰতবৰ্ষৰ যে যি অৰ্থনৈতিক গতি সেই গতি যে ত্বৰান্বিত হৈছে আৰু এটা সময়ত ভাৰতবৰ্ষ যে বিশ্বৰ আগশাৰীৰ এখন অৰ্থনীতি হ'ব সেই ৰাস্তাবোৰ দেখিলে উপলব্ধি হয় কিন্তু তাৰ এখন পৃথক ছবি তাৰ বিপৰীতে যদি অসমৰ আমি ঘাইপথসমূহ দেখোঁ তেতিয়া উপলব্ধি হয় ভাৰতবৰ্ষ কেতিয়াও দেশৰ বিশ্বৰ অন্যতম এখন শীৰ্ষ অৰ্থনীতিৰ ফালৰ পৰা শীৰ্ষত কেতিয়াও উপনীত হ'ব নোৱাৰিব যেন লাগে কাৰণ এক পুতৌ লগা জৰ্জৰিত ছবি গতিকে নীতিন গাডকাৰী কাইলৈ অসমলৈ আহিব সংবাদ মাধ্যমৰ সৈতে যদি সংবাদমেল যদি সম্বোধন কৰে বা সাংবাদিকসকলে তেওঁক যদি প্ৰশ্ন উত্থাপন কৰাৰ অৱকাশ পায় তেতিয়া চাগৈ তেওঁৰ পৰা এইখিনি উত্তৰ পোৱা যাব মন কৰিব যদি মই উদাহৰণ বহুত এটা উদাহৰণ দিছোঁ মাজুলী যোৰহাট সংযোগী দলংখন এতিয়াও নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হোৱা নাই ৰাইজে যিহেতু ভুগিছে এক সপোনৰ দলং আছিল মাজুলীবাসীৰ কাৰণে কিন্তু সেই দলংখনৰ নিৰ্মাণ কাৰ্য অস্বাভাৱিকভাৱে লেহেমীয়া হৈছে ইন অৰ্ডিনেট ডিলে বুলি ক'ব পৰা যায় যাৰ ফলশ্ৰুতিত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নীতিন গাডকাৰীক পত্ৰ প্ৰেৰণ কৰিবলগীয়া হৈছে যিবোৰ প্ৰতিষ্ঠানক ছাব কণ্ট্ৰেক্ট দিয়া হৈছিল সেই প্ৰতিষ্ঠানসমূহে কাম এৰি পলায়ন কৰাৰ অভিযোগ উত্থাপন হৈছে এতিয়া মুখ্যমন্ত্ৰীয়ে কৈছে ৰিটেণ্ডাৰ কৰিব লাগিব গতিকে কেতিয়া দলংখন হয় সেই প্ৰশ্নত সেই বিষয়টোত সন্দেহৰ সৃষ্টি হৈছে আন এক উদাহৰণ জাজি যোৰহাট সংযোগী যিটো ৰাস্তা সেই ৰাস্তাটোত অতি পুতৌ লগা অৱস্থা 37 কিলোমিটাৰ ৰাস্তা 60% কাম সম্পূৰ্ণ নহ'ল গতিকে কেনেকৈ এনেধৰণৰ কামবোৰ হ'বলৈ পাইছে তাৰ সমান্তৰালকৈ জাতিংগাত ডিমা হাছাওত যি ৰাষ্ট্ৰীয় ঘাইপথৰ 4-lane নিৰ্মাণৰ কাম চলি আছে সেই নিৰ্মাণ 1% আগবঢ়া নাই বুলি বিভিন্ন সংবাদ পত্ৰত প্ৰকাশ পাইছে গতিকে অসমৰ কিন্তু দৃশ্যপট পৃথক যদিও নীতিন গাডকাৰীয়ে কৈছে অসমৰ ৰাস্তা আমেৰিকাতকৈ ভাল বনাই দিব কিন্তু অসমৰ ছবিখন দেখিলে তাৰে কোলোতাহে এক উপলব্ধি এক জৰাজীৰ্ণ সেই অৱস্থা দেখিলে ওলোতাহে এক উপলব্ধি মনলৈ আহে যি কি নহওক অসমত 300 কিলোমিটাৰ ঘাইপথ 4-lane কনভাৰ্ট কৰাৰ পৰিকল্পনা কৰা হৈছিল প্ৰায় 10,000 কোটি টকা ব্যয়েৰে NHIDCL নেশ্যনেল হাইৱে ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট কৰ্পৰেশ্যন লিমিটেডক দায়িত্ব দিয়া হৈছিল NHIDCLয়ে পুনৰ ছাব কণ্ট্ৰেক্ট দিছিলে বিভিন্ন প্ৰতিষ্ঠানক সেই প্ৰতিষ্ঠানবোৰে 4-lane নিৰ্মাণ কৰি আছে বিভিন্ন স্থানত 4-lane নিৰ্মাণ হৈছে দলঙো নিৰ্মাণ হৈছে উদাহৰণস্বৰূপে তেজপুৰ জামগুৰি সংযোগী সেই 4-lane যিখন দলং নিৰ্মাণ হৈছে ভৰলী নদীৰ ওপৰেদি সেই দলংখনে জামুগুৰি আৰু তেজপুৰৰ দূৰত্ব প্ৰায় এক ঘণ্টালৈ কমাই দিছে গতিকে এনেবোৰ কামো হৈছে কিন্তু সেই কামবোৰ পৰ্যাপ্ত নহয় তাৰ সমান্তৰালকৈ যিবোৰ 4-lane পূৰ্বতে নিৰ্মাণ হৈছিলে উদাহৰণস্বৰূপে নগাঁও বাইপাছটো সেই বাইপাছত যদি আজিৰ তাৰিখত কোনোবা যায় গাড়ী লৈ বিভিন্ন গাঁত প্ৰতি 100 মিটাৰৰ মূৰে মূৰে এটা গাঁত যিবোৰ গাঁতত গাড়ী সোমায় আৰু এই যিবোৰ ৰাস্তা আধাখনীয়াকৈ আধা কাম সম্পূৰ্ণ নকৰাকৈ অভিযন্তা আৰু ঠিকাদাৰে সেই ৰাস্তাবোৰ উন্মুক্ত কৰি থৈ দিছে সেই ৰাস্তাবোৰ মৰণ ফাণ্ডত পৰিণত হৈছে উদাহৰণস্বৰূপে এই যি যোৰহাট আৰু জাজিৰ যিটো নিৰ্মীয়মান 4-lane সেই 4-laneটোত যোৱা কেইদিনমানত 26 লোক দুৰ্ঘটনাত মৃত্যু হৈছে যোৱা এমাহত 26 লোক দুৰ্ঘটনাত মৃত্যু হৈছে গতিকে যি নীতিন গডকাৰীয়ে বিভিন্ন সময়ত উদ্বিগ্নতা প্ৰকাশ কৰে তেওঁ কয় যেতিয়া ৰাজপথ ভাল হৈ পৰিব তেতিয়া বা ঘাইপথসমূহ উন্নত মানদণ্ডৰ হৈ পৰিব তেতিয়া দুৰ্ঘটনা হ্ৰাস পাব কিন্তু তেওঁক বিভিন্নজনে চাগৈ অৱগত কৰিছে ঘাইপথৰ নিৰ্মাণ বা 4-lane নিৰ্মাণ কাৰ্য সম্পূৰ্ণ নোহোৱাৰ কাৰণে নিৰ্মীয়মান অৱস্থাত ঠিকাদাৰ আৰু কণ্ট্ৰেক্টৰে উন্মুক্ত কৰি পলায়ন কৰাৰ কাৰণে সেই উন্মুক্ত নিৰ্মীয়মান 4-lane
ফোর লেনের পথত ঘাইপথত এক্সিডেন্টর দুর্ঘটনার সন্মুখীন হয়ে 26 জন লোকের মৃত্যু হয়েছে। এয়া বাস্তব সত্য, যা বাস্তব সত্য দেশ দেশের আন আন প্রান্ততক পৃথক। এটা লক্ষণীয় হব কেতিয়া, দুটা কথা লক্ষণীয় হব। প্রথম তো হয়েছে কেতিয়া রাজপথ মার্কিন যুক্তরাষ্ট্র সদৃশ হব বা মার্কিন যুক্তরাষ্ট্রতক ভাল হব, আর কেতিয়া, আর দ্বিতীয়ত লক্ষণীয় বিষয় হয়েছে নীতিন গাডকারি যেটা কাইলৈ আহিব তেতিয়া এই প্রশ্ন সমূহের কি উত্তর প্রদান করব বা কি পদক্ষেপ গ্রহণ করব। এজন কাঢ়া মন্ত্রী হিসাবে জনাজাত, রাজহুয়াকৈ ইঞ্জিনিয়ার বা NHIDCL যে কর্তৃপক্ষ, সেই কর্তৃপক্ষক ধমক দিয়া বিভিন্ন সময় পরিলক্ষিত হয়েছিল, কিন্তু সেই ধমকি সমূহ, সেই কাঢ়া নির্দেশ সমূহ কেবল সংবাদ শিরোনাম দখল করবলে আসিল আসিল নে নে কার্যত যাতে রাস্তার নির্মাণের যে কাম, সেই কাম ত্বরান্বিত হয় সেই উদ্দেশ্য আগত রাখি সেই ধমকিব দিয়া হয়েছিল, সেয়া সময় গম পাওয়া যাব। অসমের বেলিকে কিন্তু হেডলাইন গ্র্যাব করবলকে মন্ত্রীগুলি সেই ধরনের পদক্ষেপ গ্রহণ করেছিল বলে বিভিন্নজনে কব বিচারে। এতিয়া দাবি উত্থাপন হয়েছে নীতিন গাডকারীক বহু দল সংগঠনে উজনি অসমলৈ মাতিছে যাতে উজনি অসমলৈ গৈ সচক্ষে সেই রাষ্ট্রীয় ঘাইপথের নির্মাণ কার্য চাই যাব পাৰে। গতি লক্ষণীয় হব কালি কি উত্তর দিয়ে নীতিন গাডকারী। প্রিয় দর্শক, এই বিশ্লেষণ আগবালো, বিশ্লেষণের সারমর্ম যদি ক্রাক্সট মানে পুনের কই দিও, প্রথম কথা নীতিন গাডকারীয়ে কৈছে কি কৈছে, ভারতবর্ষের রাজপথ মার্কিন যুক্তরাষ্ট্রতকে উন্নত হব। ভারতবর্ষের রাষ্ট্রীয় ঘাইপথ সমূহ বা আন আন বাটপথ সমূহ মার্কিন যুক্তরাষ্ট্রতক উন্নত হব। দ্বিতীয়তে কৈছে আবর্জনারে রাজপথ নির্মাণ করার পরামর্শ দিছে, আবর্জনা পেলনীয়া আবর্জনারে পেলনীয়া বস্তুরে ঘাইপথ নির্মাণ রাস্তা নির্মাণের পরামর্শ দিছে। তৃতীয়তে উদ্বিগ্নতা প্রকাশ করেছে ঠিকাদার আর অভিযন্তার সমন্বয়ের অভাবের কারণে। সেই তিনটা কথা নীতিন গাডকারী আর রাজপথের কথা আমি বিভিন্ন সময় রাজপথের জরাজীর্ণ অবস্থা, ঘাইপথের জরাজীর্ণ অবস্থা, নির্মীয়মান সেই ঘাইপথ সমূহের উন্মুক্ত রূপটা বিভিন্ন সময় দেখুয়ে আহিছুই। আন এক উদাহরণ কলিয়াবৰৰ উড়ন সেতুখন, কলিয়াবৰৰ উড়ন সেতুর কাম যিটো প্রতিষ্ঠানক দিয়া হয়েছিল NHIDCLয়ে দিছিলে, সেই প্রতিষ্ঠানটো পলাল, প্রতিষ্ঠানের কর্মচারী সকল বা ইঞ্জিনিয়ার সকলে অসম ত্যাগ করার এক অভিযোগ উত্থাপন হয়েছে। গতি সেই কলিয়াবৰৰ যি সেই উড়ন সেতুখন ওভারব্রিজখন, সেই ওভারব্রিজখনো এতিয়াও নির্মীয়মান অবস্থাত উন্মুক্ত হয়ে আছে, নতুনকৈ কেতিয়া কাম আরম্ভ হয় সেই সেই কথাও এতিয়াও স্পষ্ট হওয়া নাই। গতি ঘাইপথৰ এই জরাজীর্ণ স্বরূপটো, এই চারিলেনের যে নির্মাণ কার্য আরম্ভ হওয়া বহু বছর হল, প্রায় দুটা দশক হল, কিন্তু মই যদি উদাহরণ দিও গুয়াহাটির বিশ্বনাথ চারিআলিলকে এটাও কিন্তু 100% কাম সম্পূর্ণ নহল, যা 20-25 বছরে 100% কাম সম্পূর্ণ নহল। আর তার বাদে মেঘালয়ের শিলচর সংযোগী রাস্তাটো বা আন আন বহু রাস্তা, জাজি যোরহাট সংযোগী রাস্তাটো, সেই রাস্তাবর অবস্থা তো থৈবস, সেই রাস্তাবর যে অবস্থা সেই অবস্থা মূল সতীর্থসকলে সময়ে সময়ে সেই রাস্তাসমূহের জরাজীর্ণ অবস্থা অসমৰ দর্শকক দেখুয়াই আছে। প্রিয় দর্শক, এই বিশ্লেষণ আগবালো নীতিন গাডকারীর এই যে মন্তব্যর পম খেদি তার সমান্তরাল আন এক অভিযোগ উত্থাপন হয়েছে আলিবাদ বিষয়ার ইঞ্জিনিয়ারের ভোজ ভাতলৈ রূপান্তর হয়েছে নাকি, আলিবাদ বিষয়ার ভোজ ভাত, অর্থাৎ এই যে নির্মীয়মান সেই প্রকল্পসমূহ রাষ্ট্রীয় ঘাইপথের সোণৰ কণীৰ পৰা হাঁহলৈ ৰূপান্তৰ হৈছে নেকি, ই এক প্ৰাসংগিক আজিৰ তাৰিখত কিন্তু প্ৰশ্ন। প্ৰিয় দৰ্শক, বিশ্লেষণটো আগবঢ়ালো, বিশ্লেষণ কেনে পালে জনাব। সমান্তৰালকৈ ঘাইপথ নিৰ্মাণ বা ফোৰ লেন নিৰ্মাণৰ সন্দৰ্ভত কিবা প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব বিচাৰিলে, মন্তব্য দিব বিচাৰিলে আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি মন্তব্য দিব পাৰিব। আপোনালোকৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি। তাৰ সমান্তৰালকৈ অনাগত সময়ত আমাৰ পৰা কি কি বিষয়ত বিশ্লেষণ বিচাৰে আমাক জনাব আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজত প্ৰৱেশ কৰি। কালিলৈ নীতিন গাডকারী অসমলৈ আহিব, তেওঁৰ ভ্ৰমণৰ প্ৰতিটো বাতৰি নানৰ বাতৰি আৰু বিশ্লেষণ পাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট। কেৱল এই বাতৰি নহয়, দেশ বিশ্ব ৰাজ্যৰ সকলো বাতৰিৰ কাৰণে চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট। ধন্যবাদ।